নমস্কার নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18 লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু মই বৰ্তমান উপস্থিত আছো জৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ত আৰু জৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ে এটি বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছে লোকেল এণ্টাৰপ্ৰেনৰশ্বিপৰ কাৰণে যি তেওঁলোকে অনুষ্ঠান অনুষ্ঠিত কৰিছে সেই বিষয়ে সবিশেষ আজি আমি জানিম এই মহাবিদ্যালয়খনৰে কৰ্তৃপক্ষৰ পৰা তথা ছাত্ৰ ছাত্ৰীসকলৰ পৰা আহকচোন চাওঁ কেনেধৰণেৰে এই সমগ্ৰ প্ৰক্ৰিয়াটো তেওঁলোকে আয়োজন কৰিছে আৰু কি উদ্দেশ্য আগত ৰাখি এই অনুষ্ঠানৰ তেওঁলোকে অনুষ্ঠিত কৰিছে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় শিক্ষা তথা সাংস্কৃতিক নগৰী যোৰহাটৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় চিৰপৰিচিত যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় গৌৰৱ নব উদ্যম নব পৰিকল্পনা নবজাগৰণৰ সংকল্পৰে প্ৰতিজ্ঞাবদ্ধ এইখন মহাবিদ্যালয় বিগত সময়সমূহত যোৰহাটক প্ৰদান কৰি আহিছে এক অনন্য মাত্ৰা এইবাৰো যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় জিলিকি উঠিছে ব্যতিক্ৰমী প্ৰয়াসেৰে National Seminar on Big Canvas for Innovation and Entrepreneurship, The Brushstrokes of Growth and Transformation, শীৰ্ষক বিষয়ৰে এই নব সংযোজন ছাত্ৰ-ছাত্ৰীসকলক পুথিগত শিক্ষাৰ লগতে ব্যৱহাৰিক জীৱনৰ সাৰাংশ শিকোৱাৰ এয়া প্ৰয়াস বিভিন্ন সমলৰে সমৃদ্ধ আমাৰ অসমখনক কেনেকৈ ঔদ্যোগিক ক্ষেত্ৰতো আগুৱাই নিব পাৰি তাৰেই যেন চলিছে আখৰা মহাবিদ্যালয়খনৰ বিভিন্ন বিভাগৰ শিক্ষাগুৰুসকলৰ তত্বাৱধানত প্ৰস্তুত কৰি উলিওৱা বিভিন্ন সামগ্ৰী তথা ছাত্ৰ ছাত্ৰীসকলৰ নিজা প্ৰতিভাৰে প্ৰস্তুত কৰা বয় বস্তুৰে দিয়া হৈছে বিপণী মহাবিদ্যালয়তে প্ৰস্তুত কৰি উলিওৱা ভাৰ্মি কম্পষ্ট চাহৰ এটি নিজা ব্ৰেণ্ড এটিকলি ৰেহাই মূল্যত এল ই ডি বাল্ব আৰু বহুতো এয়া হৈছে মহাবিদ্যালয়খনৰ শিক্ষাগুৰুসকলৰ প্ৰচেষ্টাত উজ্জীৱিত হৈ উঠা ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা আহিছে বাহিৰৰ ব্যৱসায়ীসকলো মহাবিদ্যালয়খনত আয়োজন কৰা এই অনুষ্ঠানৰ লক্ষ্য এটাই নিজ বাটে বাট বোলক নৱপ্ৰজন্মই নমস্কাৰ মোৰ নাম মমতা ছেত্ৰী হয় মই ফৰ্থ ছেমত পঢ়ো মই ইংলিছ ডিপাৰ্টমেণ্টৰ পৰা হয় আজি আমাৰ এইটো কলেজৰ যি যিখিনি প্ৰডাক্ট বনোৱা হয় সেইখিনি ডিছপ্লে কৰা হৈছে এইটো হৈছে গ্ৰীণ টি আটিকলি ব্ৰেণ্ড হয় এইটো নামটো আৰু এইটো ভাৰ্মি কম্পোষ্ট কৃষি মিত্ৰা বুলি কয় আপোনাৰ ইয়াৰ 1 kg পাই যাব নমস্কাৰ মই গৌৰৱ থাপা 2023-24 বৰ্ষৰ ষ্টুডেণ্ট ইউনিয়নৰ উপসভাপতি হয় আৰু আমাৰ কলেজত এবাৰ নেশ্যনেল ছেমিনাৰ অন বিগ কেনভাছ ফৰ ইনোভেশ্যন এণ্ড এণ্টাৰপ্ৰেনৰশ্বিপ অৰ্গেনাইজ কৰা হৈছে যাতে আমাৰ লগত টাই আপ কৰিছে চিটকাৰা ইউনিভাৰ্চিটি জম্মু ইউনিভাৰ্চিটি চি এছ আই আৰ নিষ্ট ৰেইন ফৰেষ্ট আৰু লগতে আছাম ডন বস্কো ইউনিভাৰ্চিটি আমাৰ এই কলেজত যে অৰ্গেনাইজ কৰা হৈছে লগত নেশ্যনেল ছেমিনাৰৰ লগত আইডিয়া ড্ৰপ কম্পিটিশ্যন অৰ্গেনাইজ কৰা হৈছে যাতে ষ্টুডেণ্টছে ইনোভেটিভ আইডিয়াজ ড্ৰপ কৰক মানে আমি কেনেকুৱা ৱেষ্ট টু ৱেল্থ আমি প্ৰডিউচ কৰিব পাৰোঁ আৰু লগত আমাৰ ষ্টল লগোৱা হৈছে এক্সিবিশ্যন কাম চেল তাত মানে তাত এণ্টাৰপ্ৰেনাৰশ্বিপক এনকাৰেজমেণ্ট দিয়া হৈছে সেইটোৱে আমাৰ কলেজত